নমস্কাৰ। আজি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ মৃত্যু বাৰ্ষিকী উপলক্ষে মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম ভাং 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 ভাং। কবি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, আবৃত্তিকাৰ কবিতা দেৱী। ভাং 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 লোহাৰ শিকলি ভাং, চিং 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 দাসৰ বান্ধোন চিং, খোল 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 কাৰাৰ ফাটক খোল, ভাং ভাং দুৱাৰৰ ডাং, শুন সৌৱা শুন শুন খুহিছে ৰণ বিশান, মুক্ত আকাশে উৰে তিক্ত ৰঙা নিচান, ৰক্তেৰে ৰঞ্জিত সুৰুজ সুদয়মান, শুন মুকুতিৰ সুৰুজৰ আহ্বান, হালোৱা সজোৱা হেৰ' মজদুৰ কিষাণ, মুক্তিমান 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 মুক্তিমান। ধন্যবাদ।